আরে সব কিয়া ধয় আছে আমার সবজি। ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আর আজি মই যাব বলাইছো, মই নকহে দো কই যাব বলাই। বাই বাতাল বাতাল বাই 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 বেরা বাই বাতাল বাই বাই। কিন্তু আজি ধামাকা পার্টি হবো কই আছে, আপনাদের ভিডিও গেস কিন্তু করে থাকে। ৰেডি হল মুৰ্গী ললো, পানী বজাৰ চজাৰ কৰিলো, এতিয়া ওলাই আছো যাবলৈ সেই জেগাটো যত আমি পাৰ্টি কৰিম। বলক আমি এতিয়া গৈ থাকো। আৰু এইটো হল আমাৰ জুমাইৰ থানা, এইটো এতিয়া নতুনকে বনাই আছে আমাৰ থানাখন। আহি পাই গলো আমাৰ পাৰ্টি কৰিব লগা জেগাটো, চাওক কিমান ধুনীয়া ভাই। এইটো কবা বনাইছো, ফাইনালি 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 পবা পবা, আই লাভ পবা। চিয়াংখন প্ৰায় শুকাই গৈছে, পানী বোলা বস্তুটো নাই। আৰু এবাৰ আহিছোঁ পাৰ্টি খাবলৈ, আমি মুৰ্গী চুৰ্গী পূৰা লৈ কিনি এইপিনে চাওক। লগৰখিনি গ'ল খৰি বিচাৰি, ইয়াত পানী আছে, সেই মোনাটোত চাউল আছে, প্ৰেচাৰ কুকাৰ আছে, ইয়াত মুৰ্গীটো আছে। মানুহে মোক দেখাই দিওঁ, মুৰ্গী মানে এইটো কয়লাৰ হয়, আৰু কয়লাৰ যদিও লোকেল কয়লাৰ হয় এইটো। ইয়াৰ লগতে আজি ধামাকা পাৰ্টিটো হ'ব। বৰ্তমান কেৰাহীতে ভৰাই থৈ দিওঁ, আৰু ইয়াত চৌকা এচাক লৈ আহিছোঁগৈ। অলপ আগত ইয়াত কোনোবা পাৰ্টি কৰি গৈছে, মানে খাই গৈছে, বনাই যায়, আৰু আমিও এতিয়া তাতে বনাই যায় কিনে খাম। ইপিনে কাটি আছে মাংস, বাকলি গুচাই ধোৱা মেলা হ'ল নদীত, আৰু কাটি আছে আমাৰ মঞ্জুদা। মঞ্জুদা আগে পিছে কাটিছে নাই মাংস? নাই, এয়া প্ৰথম, ফাৰ্ষ্ট টাইম। গাইজ, তাত কাম কৰি কৰি বহুত গৰম লাগিলে, মাংস কাটি জুই জ্বলাই এতিয়া দোকানত আহিছোঁ ঠাণ্ডা এটা ল'বলৈ। স্প্ৰাইট আছে নেকি বাইদেউ? দিয়কচোন এটা ডাঙৰ স্প্ৰাইট। লৈ ল'লোঁ ঠাণ্ডা, এতিয়া তাত যাম, ঠাণ্ডা খাম, পাৰ্টি কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰে, চাই থাকিব শেষলৈ। চব কিয়া ধৰি আছে আমাৰ চব্জি, পিঁয়াজ চিয়াজ লগাই, পানী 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 জ্বলি সোনকালে সোনকালে। আহা কি মজা চেণ্ট আহিছে আমাৰ চব্জি। মাংসটো আছে, তাত আছে মাংসটো, মাংস আহিব ইধাৰ মে। হা নহৰু গোটাকে দিছে, মজা। আমাৰ মাংস ধামাকা ধামাকা, সঞ্জয় মণ্ডল ৰাণু মণ্ডল কা ছটা ভাই যাবি এতিয়া দেখা নাই বুলি আফচুচ বেচেৰা ল'ৰাজনৰ দেই। ঐ মাংস গৈ মাংস, সিহঁতক মাংস দিয়া নাই, কাৰণ সেইকেইটাই পইচা দিয়া নাছিলে পাৰ্টিত, আৰু সেইটো বাবে সিহঁতক মাংস দিয়া নাই। চব্জি এনেকুৱা মজা মঞ্জুদাই বনাইছে, আপোনালোকে যদি খায় আপোনালোকে সেইটো এটাই কথা কওক। খিয়া পাত অলপ বেছিকৈ খাই পাৰ্টি। এইফালে মঞ্জুদা বিলাই আছে, এনেকুৱা মজা চব্জি বনাইছে, চবে দুবাৰ দুবাৰ লৈছে। এই ল'ৰা দুইটা ৰাহুল আৰু অমিত তিনিবাৰ লৈছে, ইমান খকুৱা ঘৰত আলহী খাব নামাতিব কোনো। তো গাইজ, আমাৰ পাৰ্টি খোৱা শেষ হ'ল, আৰু এতিয়া লগৰখিনি মাৰি আছে তাত ফটো। এইপিনে এজন, এইটো এটা ইয়াত আহি আছে, আৰু এজনটো বেচেৰা ছেট হৈ তাত বহি আছে, আৰু মই বনাই আছোঁ ভিডিঅ' আপোনালোকক দেখাবলৈ। আৰু এইখন চাওক পবা, এইপিনে ফটো মাৰি শেষ হ'ল। চাওক আমি এতিয়া যাব ওলাইছোঁ, লগৰখিনিও মাৰিলে ফটো, আৰু ময়ো মাৰিলোঁ। মই পালোঁ এতিয়া ঘৰ, আৰু ভিডিঅ' ইমানতে কৰিলোঁ শেষ। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব, ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, আৰু সকলোৱে ভিডিঅ'বোৰ চাই কিন্তু চেনেল ছাবস্ক্ৰাইব নকৰে, চেনেলটোকো ছাবস্ক্ৰাইব কৰিব আৰু ছাপৰ্ট কৰিব।